বিশ্ব খনিকৰ শিল্পাচাৰ্য দেৱ গুৰু দেৱশিল্পী বিশ্বকৰ্মাৰ মানে যিটো চিন্তা চৰ্চাইদি আজি আমাৰ এই বৰ্তমান যুগটো চলি আছে এই যে বিজ্ঞানৰ যুগত আজি চন্দ্ৰত আমাৰ মানে পৃথিৱীৰ পৰা মানে আৰোহণ কৰিছে তাৰ বিভিন্ন চিন্তা চৰ্চা কৰি তাৰ মানে এটা মানে এই চিন্তা চৰ্চাইদি আগবাঢ়ি আছে আমাৰ বৰ্তাৰী উদীয়মান সংঘৰ তৰফৰ পৰা আমি সমূহীয়াভাৱে আমি যিহেতু এই বিশ্বকৰ্মাৰ ওপৰতে নিৰ্ভৰ কৰি চলি আছোঁ বিশ্বকৰ্মাৰ সৃষ্টিৰ জৰিয়তে আমি আমাৰ জীৱন নিৰ্বাহ কৰি আছোঁ আমি চিন্তা কৰিছোঁ ৰাজহুৱাভাৱে এই পূজা ভাগ কৰি আমি সকলোৰে এটা মানে সুস্থিৰ জীৱন যাপনৰ কাৰণে আমি এটা চিন্তা চৰ্চা কৰি বৰ্তাৰী উদীয়মান সংঘই আজি এই দেৱশিল্পীগৰাকীৰ পূজা ভাগ আজি আমি আয়োজন কৰিছোঁ বিভিন্ন কাৰ্যসূচী আমি লৈছোঁ ৰাতিৰ ভাগলৈকে আমি নাগাৰা নাম ৰাখিছোঁ আৰু এই অনুষ্ঠানটোত আমাৰ গোটেই অঞ্চলবাসী ৰাইজৰ এটা ভাল মানে উৎসাহ ভাল এটা মানে উৎসৱ আৰু এটা ধাৰ্মিক আধ্যাত্মিক এটা পূজাৰ মানে দিশটো একেলগে সংযোজন ঘটিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত